ফুটবল বিশ্বকাপৰ আপডেটস লৈ ষ্টুডিঅত মই কৰুপৰাং ইতিমধ্যে কাতাৰৰ আটাকৈ ষ্টেডিয়ামত অনুষ্ঠিত হৈ আছে 2022 বৰ্ষৰ ফিফা বিশ্বকাপ এবাৰ ফিফা বিশ্বকাপত সমগ্র বিশ্বৰ পৰা বিভিন্ন প্ৰান্তৰ বিভিন্ন লোকে বিশ্বকাপত তেওঁলোকে খেল চাবৰ কাৰণে ইতিমধ্যে কাতাৰত গৈ তেওঁলোকে ভিৰ কৰিছে তেনেদৰে ভাৰতৰ পৰাও হাজাৰ হাজাৰ দৰ্শক গৈ তেওঁলোকে কাতাৰত গৈ উপস্থিত হৈছে কিন্তু দুখৰ বিষয় যে বৰ্তমান সময়লৈকে বিশ্বকাপত নিজৰ যোগ্যতা অৰ্জন কৰিব পৰা নাই ভাৰতীয় দলটোৱে কিন্তু আপোনালোকে দুখ নকৰিব যে 2026ত যে ফিফা বিশ্বকাপ হ'ব এই বিশ্বকাপত এবাৰ যোগদান কৰিব ভাৰতীয় দলটোৱে কিন্তু কেনেকৈ যোগদান কৰিব ভাৰতীয় দলটোৱে 2026 বৰ্ষৰ ফিফা বিশ্বকাপত তাৰ বিষয়ে জানিবলৈ হ'লে আপোনালোকে চাব লাগিব আমাৰ এই বিশেষ প্ৰতিবেদনটো ফিফা বিশ্বকাপত অংশগ্ৰহণ কৰিবৰ বাবে যোগ্যতা অৰ্জন কৰিব পৰা নাই ভাৰতীয় দলে অথচ নিজৰ দল নথকা সত্ত্বেও কাতাৰত ভাৰতীয় দৰ্শকৰ উদুলিমুদুলি পৰিৱেশ কিন্তু ভাৰতীয়সকলৰ বাবে এটা ভাল খবৰ 2026ত অনুষ্ঠিত হ'বলগা ফিফা বিশ্বকাপত ভাৰতীয় দৰ্শকসকলে দেখা পাব ভাৰতীয় ফুটবল দলটোক কিয়নো 2026ৰ ফিফা বিশ্বকাপত অন্তৰ্ভুক্ত হ'বৰ কাৰণে ভাৰতৰ হাতলৈ আহিছে সোণালী সুযোগ আৰু এই সোণালী সুযোগৰ পূৰ্ণ সুবিধা গ্ৰহণ কৰিব লাগিব ভাৰতীয় দলটোৱে 2022ত কাতাৰত অনুষ্ঠিত হোৱা ফিফা বিশ্বকাপত এবাৰ সমগ্ৰ বিশ্বৰ পৰা মুঠ 32খন দেশে যোগদান কৰিছিল ইয়াৰ ভিতৰত ইউৰোপৰ পৰা যোগদান কৰিছিল 13টা দলে আফ্ৰিকাৰ পৰা যোগদান কৰিছিল 5টা দলে আমেৰিকা আৰু কেৰেবিয়ান নেচনৰ পৰা যোগদান কৰিছিল 8টা দলে আৰু এছিয়া আৰু অচেনিয়াৰ পৰা যোগদান কৰিছিল 6টা দলে অৰ্থাৎ মুঠ 32টা দলে যোগদান কৰিছিল 2022 বৰ্ষৰ ফিফা বিশ্বকাপত কিন্তু ভাৰতীয় দলটোৱে 2026ত ফিফা বিশ্বকাপত যোগদান কৰাৰ সুবৰ্ণ সুযোগৰ ক্ষেত্ৰত ভাৰতবাসীৰ বাবে সেই ভাল খবৰটো হ'ল যে 2026ৰ বিশ্বকাপত 32খন নহয় এবাৰ 48খন দেশে যোগদান কৰিব আৰু এই 48খন দেশৰ ভিতৰত অন্তৰ্ভুক্ত হ'বৰ কাৰণে ভাৰতৰ হাতত আছে সোণালী সুযোগ 2022 বৰ্ষৰ ফিফা বিশ্বকাপ এবাৰ অনুষ্ঠিত হৈছে কাতাৰত আৰু কাতাৰৰ আটাকৈ ষ্টেডিয়ামত ইতিমধ্যে লোকে লোকাৰণ্য হৈ পৰিছে 2022 বৰ্ষৰ ফিফা বিশ্বকাপ চাবৰ কাৰণে প্ৰতিখন ৰাষ্ট্ৰৰ পৰা দৰ্শকে নধৰা হৈ পৰিছে যেনেদৰে বিশ্বৰ প্ৰতিখন ৰাষ্ট্ৰৰ পৰা দৰ্শকসকলে বিশ্বকাপ চাবলৈ আহিছে ঠিক তেনেদৰে ভাৰতৰ পৰাও এবাৰ দৰ্শক গৈছে ফিফা বিশ্বকাপ চাবৰ কাৰণে কাতাৰত কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল দুখৰ কথাটো হ'ল যে বৰ্তমান সময়লৈকে ভাৰতৰ পৰা বা ভাৰতীয় ফুটবল দলটোৱে ফিফা বিশ্বকাপ খেলিবৰ কাৰণে যোগ্যতা অৰ্জন কৰা নাই কিন্তু তাৰ কাৰণে আপোনালোকে দুখ নকৰিব যে 2026 যি ফিফা বিশ্বকাপ আছে উত্তৰ আমেৰিকাত অনুষ্ঠিত হ'ব এই বিশ্বকাপত এবাৰ ভাৰতীয় দলে যোগদান কৰাৰ কাৰণে বা ভাৰতে ফিফা বিশ্বকাপত অন্তৰ্ভুক্ত হ'বৰ কাৰণে ভাৰতৰ হাতলৈ আহি পৰিছে এইবাৰ এটা সোণালী সুযোগ কেনেকৈ সোণালী সুযোগ লাভ কৰিব মই আপোনালোকক প্ৰথমতে তথ্য সহকাৰে জনাম মোৰ পিছফালে এখন বিশেষ চাৰ্ট আছে চাৰ্টখনত মই আপোনালোকক বুজাম কিন্তু তাৰ পূৰ্বে জনাব বিচাৰিছোঁ যে এইবাৰ যি ফিফা বিশ্বকাপ আছিল এইবাৰ ফিফা বিশ্বকাপত সমগ্ৰ বিশ্বৰ পৰা মুঠ 32টা দলে যোগদান কৰিছিল আৰু যদি চাবলৈ যোৱা হয় তেন্তে এছিয়া মহাদেশৰ পৰা মুঠ 6টা দলে যোগদান কৰিছিল কিন্তু 2026ত অনুষ্ঠিত হ'বলগা যে ফিফা বিশ্বকাপ আছে এই বিশ্বকাপত সমগ্ৰ বিশ্বৰ পৰা কিন্তু 48টা দলে যোগদান কৰিছিল এবাৰ 32টা কিন্তু আহিবলগা ছিজনত 48টা দলে যোগদান কৰিব এছিয়া মহাদেশৰ পৰা অৰ্থাৎ এছিয়া ফুটবল কনফেডাৰেশ্যনৰ পৰা এইবাৰ ফিফা বিশ্বকাপত যোগদান কৰিছিল 6টা দলে কিন্তু 2026ত এছিয়া মহাদেশৰ পৰা ফিফা বিশ্বকাপত যোগদান কৰিব 8.5টা দলে আপোনালোকে দেখা পাইছে স্ক্ৰীণত 8.5টা দল আছে যি দলকেইটাই ফিফা বিশ্বকাপত যোগদান কৰিবলৈ সক্ষম হ'ব 2026 বৰ্ষৰ 48টা টীমৰ ভিতৰত এবাৰ মই আপোনালোকক বুজাই দিম যে ভাৰতে কেনেকৈ যোগ্যতা অৰ্জন কৰিব বা যোগ্যতা অৰ্জন কৰিবৰ কাৰণে ভাৰতৰ হাতত কি কি ৰাস্তা আছে প্ৰথমতে আপোনালোকে চাওক প্ৰিলিমিনাৰী ৰাউণ্ড 1 এছিয়া ফুটবল কনফেডাৰেশ্যনৰ ৰেংকিঙত 26ৰ পৰা 47ত যিসমূহ ৰাষ্ট্ৰ আছে এছিয়া মহাদেশৰ ভিতৰত সেই ৰাষ্ট্ৰসমূহে প্ৰিলিমিনাৰী ৰাউণ্ড 1ৰ খেল খেলিব ফিফা বিশ্বকাপৰ 2026ত তেওঁলোকে কোৱালিফাই হ'বৰ কাৰণে এতিয়া কথা হ'ল এই যিটো প্ৰিলিমিনাৰী ৰাউণ্ড 1 আছে এই ৰাউণ্ড 1ত ভাৰত আছেনে নাই 26ৰ পৰা তলত বা 25, 23, 22, 21 যিসমূহ দেশ আছে এই দেশসমূহে প্ৰিলিমিনাৰী ৰাউণ্ড 1ত খেলিব নালাগে তেওঁলোকে প্ৰিলিমিনাৰী ৰাউণ্ড 2ৰ পৰা আৰম্ভ কৰিব লাগিব কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল সুখৰ কথাটো হ'ল যে এছিয়া ফুটবল কনফেডাৰেশ্যনৰ ৰেংকিঙৰ তালিকাত ভাৰতৰ নম্বৰ হৈছে 19 আৰু সেইবাবে ভাৰতে প্ৰিলিমিনাৰী ৰাউণ্ড 1 নহয় প্ৰিলিমিনাৰী ৰাউণ্ড 2ৰ পৰা খেলিব লাগিব প্ৰিলিমিনাৰী ৰাউণ্ড 1ৰ পৰা মুঠ 11টা টীমে জয়ী হ'ব আৰু 11টা টীমৰ পৰা সেই 11টা টীমক প্ৰিলিমিনাৰী ৰাউণ্ড 2ত থকা অৰ্থাৎ যি 25টা দল থাকিব 26ৰ পৰা তলত যি 25টা দল থাকিব সেই 25টা দলৰ সৈতে 11টা দলে যুগ হৈ মুঠ 37টা দল হ'ব
এই 34টা দলে প্রিলিমিনারি রাউন্ডটোত তেওঁলোকে ম্যাচ খেলিব কিন্তু ম্যাচ খেলার পূর্বে এই 34টা দলক 9টা ভাগত ভাগ করিব 9টা গ্রুপত ভাগ করিব আর প্রতিটো গ্রুপত 4খন কো দেখ থাকিব 1 2 3 4 5 6 7 8 9 ইয়েলো গ্রিন পিঙ্ক যিসমূহ কালার দেখিছে এইকেইটা হৈছে গ্রুপ প্রতিটো গ্রুপত 4টা কো দল থাকিব আর প্রতিটো সেই 4টা কো দলৰ পৰা 9টা গ্রুপৰ পৰা 2টা দলে জয়লাভ করব অর্থাৎ 2টা দলক সিলেক্ট করা হব 34টা দলৰ পৰা 18টা দল জয়লাভ করব প্রিলিমিনারি রাউন্ডটোৰ পৰা থাকিল 18টা দল এটা এই 18টা দল কত যাব এই 18টা দল জয়ী হোৱাৰ পিছত এটো পৰ্যায়লৈ আহিব এই 18টা দলে ইয়াৰ পৰা এটো পৰ্যায়লৈ আহিলে এতিয়া এই 18টা যি দল জয়ী হল এই দলকেইটাই 2027 চনত অনুষ্ঠিত হব লগা যি এছিয়া ফুটবল কাপ আছে এছিয়া ফুটবল কাপ খেলিবৰ কাৰণে তেওঁলোকে আপোনা আপুনি যোগ্যতা অর্জন করবে বা যোগ্যতা লাভ করব কিন্তু কথা হল এছিয়া বিশ্বকাপত তেওঁলোকে যোগ্যতা অর্জন করা মানে ফিফা বিশ্বকাপত তেওঁলোকে খেলিবৰ কাৰণে যোগ্যতা অর্জন করা নহয় যোগ্যতা অর্জন করবৰ কাৰণে তেওঁলোকে আৰু কিছু কাম করব লাগিব আৰু ম্যাচ খেলিব লাগিব অন্য দলক তেওঁলোকে পরাজিত করব লাগিব এতিয়া আহিছো এই যি 18টা দল থাকিব এই 18টা দলক পুনৰ 3টা ভাগত ভাগ করা হব এটো আপোনালোকে দেখা পাইছে 18টা দলক 3টা ভাগত ভাগ করা হৈছে প্রতিটো ভাগত বা প্রতিটো গ্রুপত 6টা কৈ দল থাকিব 6টা কৈ দল থাকিব 3টা গ্রুপ থাকিব 18টা দল আৰু এই 18টা দলৰ পৰা প্রতিটো গ্রুপত যি 6খন কৈ দেখ আছে 6খন কৈ ৰাষ্ট্ৰ আছে এই 6টা দলৰ পৰা 2টা দল শেহতীয়া পৰ্যায়ত থাকিব ফাইনেলত 2টা থাকিবগে 2টাই সিলেক্ট হব ইয়াৰ পৰা 2টা ইয়াৰ পৰা 2টা ইয়াৰ পৰা 2টা অর্থাৎ 18টা দলৰ পৰা শেহতীয়া পৰ্যায়ত 6টা দলে থাকিব আৰু এই যি 6টা দল দেখিছে এই 6টা দলেহে যোগ্যতা অর্জন করব 2026 চনত অনুষ্ঠিত হব লগা যে ফিফা বিশ্বকাপ আছে সেই ফিফা বিশ্বকাপত এটা কথা হল মই ইতিমধ্যে কলো যে এশিয়া মহাদেশৰ পৰা 8.5টা দলক নির্বাচিত করা হব বা যোগ্যতা দিয়া হব 2026 চনত অনুষ্ঠিত হব লগা ফিফা বিশ্বকাপ খেলিবৰ কাৰণে ইতিমধ্যে 6টা দল ইয়াৰ পৰা ওলাই গল তালৈ ফিফা বিশ্বকাপৰ কাৰণে 6টা দল ওলাই গল বাকী থাকিল কিমান 2.5 অর্থাৎ 2টা দল আৰু 0.5 এটা আপোনালোকে হয়তো 0.5টো বুজি পোৱাত অসুবিধা হৈছে বা 0.5টো বুজি পোৱাত অসুবিধা হৈছে যে 0.5 কেনেকৈ হ'ব পাৰে এটা এখন দেশৰ কি 6জন প্লেয়াৰ খেলিব নেকি বা 5জন খেলুৱৈ খেলিব নেকি এটা দল নহয় 0.5টো কেনেকৈ হৈছে মই আপোনালোকক তাৰ বিষয়ে বুজাই আছোঁ কিন্তু তাৰ পূৰ্বে মই আপোনালোকক বুজাব বিচাৰিছোঁ আৰু 2টা দল 6টা দল গ'ল ইয়াৰ পৰা 6টা দল ওলাই গ'ল থাকিল 2টা দল 2টা দলৰ কাৰণে যাব লাগিব ইয়াত এইটো ষ্টেজত যাব লাগিব এই যিটো 18টা দল আছে এই 18টা দলৰ পৰা 6টা দল ইতিমধ্যে ওলাই গ'ল এই 6টা দলৰ ভিতৰত এই 18টা দলৰ ভিতৰত থাৰ্ড আৰু ফৰ্থ প্লেছত যি দুটা দল থাকিব তৃতীয় আৰু চতুৰ্থ পৰ্যায়ত যিকেইটা দল থাকিব সেইকেইটা দলক খেলোৱা হ'ব এইটো পৰ্যায়ত এইটো পৰ্যায়ত মুঠ 6টা দলক ছিলেক্ট কৰা হ'ব ইয়াৰ পৰা 18টা দলৰ পৰা 6টা দলক লৈ যোৱা হ'ব এইটো পৰ্যায়লৈ যিকেইটা দলে থাৰ্ড আৰু ফৰ্থ প্লেছত থাকে তেওঁলোকক আকৌ 2টা দলত ভাগ কৰা হ'ব 2টা গ্রুপত ভাগ করা হব এটা গ্রুপত থাকিব 3টা কই দল এটো গ্রুপত 3টা দল এটো গ্রুপত 3টা দল আর এই 3টা 6টা দলের মাজত যে কম্পিটিশন হব এই কম্পিটিশনের পর শেহতীয়া পর্যায়ত 2টা দল ওলাই যাব এক ইয়ার পর এটা দল ইয়ার পর এটা দল 2টা দল ওলাই গেল আর এই যে 2টা দল থাকিব এই 2টা দলে আপনা আপুনি 2026 চনত অনুষ্ঠিত হব লগা ফিফা বিশ্বকাপত 8নম্বর দেশ হিসাবে তেওঁলোকে যোগ্যতা অর্জন করব এছিয়া ফুটবল কনফিডারেশনৰ পৰা অর্থাৎ এছিয়া মহাদেশৰ পৰা 8.5ৰ পৰা ইতিমধ্যে ওলাই গল 8.8টা দল ওলাই গল ইয়াৰ পৰা ছটা দল ওলাই গল 8টা দল ওলাই গল বিশ্বকাপ খেলিবৰ কাৰণে এছিয়ালৈ বাকী থাকিল কেইটা বাকী থাকিল 0.5 এতিয়া 0.5টো কেনেকৈ হ'ল এতিয়া বুজাই আছোঁ 0.5টো কেনেকৈ ইয়াৰ পৰা ওলাই গল 8টা দল ইয়াৰ পৰা 2টা ইয়াৰ পৰা 2টা 8টা 0.5 থাকিল এতিয়া 0.5ৰ যিটো প্লেয়াৰ দল ইয়াৰ পৰা ছেকেণ্ড প্লেছত যোন দুটা থাকিব এইটো গ্ৰুপত ছেকেণ্ড প্লেছত যোন থাকিব এইটো গ্ৰুপত ছেকেণ্ড প্লেছত যোন থাকিব সেই দুটা দলক খেলোৱা হ'ব এইটো গ্ৰুপত ইয়াৰ পৰা ছেকেণ্ড প্লেছ এটা দল থাকিলে ইয়াৰ পৰা ছেকেণ্ড প্লেছত এটা দল থাকিলে তেওঁলোকক খেলোৱা হ'ব এইটো গ্ৰুপত আৰু এইটো গ্ৰুপত খেলাৰ পিছত এটা গ্ৰুপ জয়ী হ'ব এটা দল জয়ী হ'ব যিটো দল জয়ী হ'ব সেই দলটো জয়ী হোৱাৰ লগে লগে কিন্তু সেই দলটোৱে আকৌ ৱৰ্ল্ড কাপ খেলিবলৈ যোগ্যতা নাপায় এতিয়াও বাকী আছে
সেই দলটোৱে জয়ী হোৱাৰ পিছত ইণ্টাৰকণ্টিনেণ্টেল প্লে অফ ইণ্টাৰকণ্টিনেণ্টেল প্লে অফ কৰিব লাগিব, অৰ্থাৎ এখন অন্য দেশৰ মহাদেশৰ অন্য মহাদেশৰ এটা টীমৰ লগত একে পৰ্যায়ত থকা অন্য দেশৰ এটা অন্য মহাদেশৰ এটা দলৰ লগত এই যিটো জয়ী হ'ব এই দলটোৱে মেটচ খেলিব লাগিব। আৰু এই দলটোৱে যদি এই ইণ্টাৰকণ্টিনেণ্টেল প্লে অফত মহাদেশীয় যিটো দল আছে বা সেই দলটোক যদি তেওঁলোকে পৰাজিত কৰে, এই দলটো যদি পৰাজিত কৰে, তেন্তে এই দলটোৱে আপোনা আপুনি ন নম্বৰ দেশখন হিচাপে, অৰ্থাৎ 0.5-1 ৰূপান্তৰ হৈ আপোনা আপুনি ন নম্বৰ দেশখন হৈ এছিয়াৰ পৰা 2048 ফুটবল খেলিবৰ কাৰণে তেওঁলোকে যোগ্যতা অৰ্জন কৰিব। এয়া হৈছে 2026 অনুষ্ঠিত হ'ব লগা ফিফা বিশ্বকাপত যি নখন দেশ আছে, 8.5 যি ৰাষ্ট্ৰ আছে, সেই ৰাষ্ট্ৰই ফুটবল খেলিব পৰা ৰাস্তা। এতিয়া ভাৰতে কেনেকৈ সুবিধা পাব ফুটবল খেলিবৰ কাৰণে, কিয়নো ভাৰতৰ হাতত ইতিমধ্যে তিনিটাকৈ ৰাস্তা আছে। প্ৰথমতে ধৰি ল'লোঁ ইয়াৰ পৰা ভাৰত আছে এতিয়া বৰ্তমান এইটো প্ৰিলিমিনেৰী ৰাউণ্ডৰ পৰা যদি ভাৰতে ইয়াৰে যদি কোনোবা এটা ৰাউণ্ডত যদি জিকে বা কোনোবা দুই নম্বৰ দুখন খেলৰ মেটছ টীমৰ ভিতৰত যদি ভাৰত থাকে তেন্তে ভাৰত ইয়ালৈ যাব, ওঠৰটা টীমত থাকিব। ওঠৰটা টীমত থকাৰ লগে লগে ভাৰতে এছিয়া কাপ খেলিবৰ কাৰণে 2027 এছিয়া কাপৰ কাৰণে যোগ্যতা অৰ্জন কৰিব। কিন্তু ইয়াৰ পৰা যদি ভাৰতে জিকি যায় তেন্তে ইয়াৰ পৰা এটা দল হৈ ভাৰতে ৱৰ্ল্ড কাপ খেলিবৰ কাৰণে যোগ্যতা অৰ্জন কৰিব। এইটো নাপালে ভাৰতে, ধৰি ল'লোঁ ভাৰতে ইয়াৰ পৰা ছিলেক্ট নহ'ল, কিন্তু ইয়াত যদি থাৰ্ড বা ফ'ৰ্থ পজিশ্যনত থাকে ভাৰতে তেন্তে এইটো খেলিবলৈ পাব। ইয়াত যদি এইটো গ্ৰুপত যদি ভাৰতে জিকে তেন্তে ইয়াৰ পৰা ভাৰতে ৱৰ্ল্ড কাপ খেলিব যাবৰ কাৰণে এটা ৰাস্তা পালে। কিন্তু যদি ইয়াৰ পৰাও যদি ভাৰতে নিৰ্বাচন নহয়, যোগ্যতা অৰ্জন নকৰে, তেন্তে ভাৰতৰ হাতত থাকিব এইটো অপশ্যন। ইয়াৰ পৰা যদি ইয়াত যদি ছেকেণ্ড পজিশ্যনত যদি ভাৰত থাকে তেনে ছেকেণ্ড পজিশ্যনৰ পৰা ভাৰতে ইয়াত এটা টীমক হৰুৱাই, অপজিট টীমক হৰুৱাই ভাৰতে ইণ্টাৰকণ্টিনেণ্টেল যদি এটা টীমক হৰুৱাই তেন্তে ভাৰতে লগে লগে ন নম্বৰ দেশখন হিচাপে তেওঁলোকে আন্তঃৰাষ্ট্ৰীয় ফুটবল বা ফিফা বিশ্বকাপ খেলিবৰ কাৰণে যোগ্যতা অৰ্জন কৰিব। অৰ্থাৎ ভাৰতৰ হাতত এতিয়া তিনিটা ৰাস্তা আছে, দুবছৰ সময় আছে ভাৰতৰ ওচৰত। দুবছৰৰ পিছত যি এছিয়া ফুটবল কনফেডাৰেশ্যনৰ খেল হ'ব, ফিফা বিশ্বকাপৰ যোগ্যতা অৰ্জনৰ বাবে খেল প্ৰতিযোগিতা হ'ব, দুবছৰৰ ভিতৰত ভাৰতে তেওঁলোকৰ পূৰ্ণ প্ৰস্তুতি কৰি তেওঁলোকে যোগ্যতাত এই যোগ্যতা অৰ্জনৰ খেলত অৱতীৰ্ণ হয়। এই তিনিটা ৰাস্তাই যদি ভাৰতে যোগ্যতা অৰ্জন কৰে বা তেওঁলোকে জয়লাভ কৰে তেন্তে ভাৰত আপোনা আপুনি 2026 বৰ্ষত ফিফা বিশ্বকাপ খেলিবৰ কাৰণে যোগ্যতা অৰ্জন কৰিব। আৰু এয়াই আছে 2026 অনুষ্ঠিত হ'ব লগা ফিফা বিশ্বকাপত ভাৰতে মেটচ খেলিবৰ কাৰণে বা বিশ্বকাপ খেলিবৰ কাৰণে যোগ্যতা লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা বা সোণালী সুযোগ।